নমস্কাৰ মেটছ আবে কে চেনেললৈ আপোনালোক স্বাগতম জনাইছোঁ আৰু আজি আমি কোকৰাঝাৰ ডিষ্ট্ৰিক্টৰ প্ৰিফাইনেল এচেছমেণ্ট একজামিনেশ্যনৰ মেটছৰ যিখন কুৱেশ্যনৰ পৰা আছে আমি তাৰ এম চিকিউখিনি আমি চল্ভ কৰিবলৈ আমি আগবাঢ়িছোঁ আৰু ইতিমধ্যে আমি বিভিন্ন ডিষ্ট্ৰিক্টৰ বিভিন্ন কুৱেশ্যন পৰা আমি ছ'ল্ভ কৰি পেলাই আমাৰ চেনেলৰ যোগেদি আপোনালোকৰ সুবিধা হোৱাকৈ আমি আপলোড কৰিছোঁ আৰু আপোনালোকে ডেছক্ৰিপশ্যন বক্সত গৈ পেলাই তাৰ লিংকখিনি পাব পাৰিব আপোনালোকে চাব পাৰিব কেনেকুৱা পায় আপোনালোকে আমাক কমেণ্টত কমেণ্ট কৰি জনাব বা আমাৰ যোগাযোগ নম্বৰৰ দ্বাৰাও আপোনালোকে আমাক যোগাযোগ কৰিব পাৰিব আৰু আমি বিভিন্ন ছাবস্ক্ৰাইবাৰে বিভিন্ন সময়ত আমাক ৰিকুৱেষ্ট কৰি আহি আহিছিলে যে ছাৰ আমাক কুৱেশ্যন পেপাৰখিনি আনচাৰখিনি আমাক লাগে বুলি আমি তাৰ এম জি কেইখিনি আনচাৰ আমাক লাগে বুলি বহুতে আমাক কৈ আহিছিলে আৰু সেইবাবে আমি এক কম ন্যূনতম মূল্যৰ এক বাধ্যতা কৰি বা ন্যূনতম মূল্য আমি প্ৰভাইড কৰি পেলাই আমি আপোনালোকৰ বাবে সুবিধা হোৱাকৈ আমি প্ৰভাইড কৰি আছোঁ আৰু আপোনালোকে এই নম্বৰটো যোগাযোগ কৰি পেলাই আপোনালোকে সেই পি ডি এফখিনি আপোনাক কালেক্ট কৰিব পাৰিব নাইন ছেভেন জিৰ' ছিক্স টু এইট জিৰ' ছেভেন থ্ৰী ছিক্স এই নম্বৰত আপুনি যোগাযোগ কৰিলেই আৰু আপুনি সেই ছাৰৰ পৰাই আপোনালোকে তেওঁলোকৰ পৰাই আমি আমাৰ আনচাৰৰ যি পি ডি এফ আছে আপুনি ল'ব পাৰিব ঠিক আছে আমি আহকচোন আজি মই চেচনটোলৈ আমি আগবাঢ়োঁ প্ৰথম কুৱেশ্যনটোক ইয়াত কি দিয়া আছে চাব প্ৰথম কুৱেশ্যনটো দিয়া আছে তলৰ কোনটো এটা যুগ্ম স্বাভাৱিক সংখ্যাৰ বৰ্গ বুলি কৈছে এইটো আমি চাবলৈ যাওঁ যে আপোনাৰ চাওক টু ফিফটি টুতো কোনো সংখ্যাৰ বৰ্গ নহয় এইটো সঁচা কথা ওৱান নাইণ্টি ফ'ৰটো কোনো সংখ্যাৰ বৰ্গ নহয় ওৱান ছিক্সটি নাইনটো হৈছে থাৰ্টিনৰ বৰ্গ ঠিক আছে আৰু টু ফিফটি ছিক্সটো হৈছে আপোনাৰ ছিক্সটিনৰ বৰ্গ চ' কি হ'বগৈ আমাক যিহেতুকে কৈছে যুগ্ম সংখ্যাৰ বৰ্গ বুলি চ' আমাৰ আনচাৰটো কি হ'বগৈ আপোনাৰ বি নম্বৰ অপশ্যনটো আমাৰ শুদ্ধ হ'ব অ'কে আমি পিছৰ কুৱেশ্যনটোলৈ আমি হেৰি লওঁ তলৰ কোনটো অপৰিমা নহয় বুলি সুধিছে অপৰিমা নহয় বুলি সুধিবলৈ হ'লে আমি যদি চাবলৈ যাওঁ এতিয়া প্ৰথম কুৱেশ্যনটো চাওক যদি আমি ইয়াত যদি আমি এ মাইনাছ বি হোল স্কোৱাৰ ফৰ্মত আমি বনাওঁ ইয়াৰ এটা ৰিজাল্ট আমি পাই আছোঁ এতিয়া ইয়াত আমি এ প্লাছ বি হ'ল স্কোৱাৰ ৰিজাল্ট এটা বনাবলৈ পাই আছোঁ ইয়াততো কি হ'বগৈ এতিয়া চাওক ইয়াত যদি মই ৰুট টুটো কওঁ এ মাইনাছ বি আৰু এ প্লাছ বি এ মাইনাছ বি এ প্লাছ বি হয়নে এতিয়া যদি মই চাবলৈ যাওঁ কি হ'বগৈ এ মাইনাছ বি ইন্টু এ প্লাছ বি কি হ'বগৈ এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ হ'ব মানে কি হ'বগৈ ৰুট টু স্কোৱাৰ মাইনাছ ৰুট থ্ৰী স্কোৱাৰ মানে কি হ'বগৈ টু মাইনাছ থ্ৰী ডেট মিনচ কি হ'বগৈ মাইনাছ ওৱান আৰু মাইনাছ ওৱানটো কি হয় পৰিমাণ সংখ্যা হয় ইয়াক সুধিছে অপৰিমৰ সংখ্যা নহয় বুলি সুধিছে তে এইটোৱেই হ'ব অপশ্যন নাম্বাৰ থ্ৰীটোৱে হ'ব আমাৰ যিটো আমাৰ অপৰিমীয় সংখ্যা নহয় মানে যিটো পৰিময় সংখ্যা অ'কে অপশ্যন নাম্বাৰ থ্ৰীটো আমাৰ ইয়াৰ ৰাইট আনচাৰ অ'কে পিছৰ কুৱেশ্যনটো আমি আগবাঢ়ি লওঁ ইয়াত আমাক কি দি আছে চাওক অপশ্যন এটা পদত সংখ্যাৰে ৱাই কল এফ এক্স দিয়া আছে য'তে এটা লেখো আমাক অংকন কৰি দিছে এতিয়া আমাক ইয়াত সুধিছে যে দুটা শূন্য আছে সুধিছে এতিয়া চাওক এটা শূন্য আৰু এটা শূন্য আৰু শূন্যটো তিনি বুলি কৈছে এটা শূন্য শূন্যটো চাৰি বুলি ক'লে আৰু ন শূন্য ন জিৰ' মানে শূন্য নাই বুলি কৈছে যিহেতুকে ফাংচনটো আমাৰ কিহত আছে এক্সত আছে আৰু আমি জানো যে যদি আমাৰ ফাংচনটো এক্সত থাকে তেতিয়া আমাৰ কি হৈছে ৱাই এক্স হিচাপে আমি কাট কৰা পইণ্টটো আমি কাউণ্ট নকৰোঁ তেতিয়াহ'লে আমাৰ কি হ'ব ৱাই একত ক'ত কাটি দিছে এটা মিনিটত কাটিছে তে এটা আৰু ইয়াৰ ৰিজাল্টটো ক'ত হ'ব ইয়াত কি আছে থ্ৰী আছে চ' আমাৰ কি হ'ব এটা শূন্য শূন্যটো হ'ল তিনি অ'কে আমাৰ অপশ্যন নাম্বাৰ কি হ'বগৈ অপশ্যন নাম্বাৰ বিটো ইয়াত শুদ্ধ হ'ব অ'কে আমি পিছৰ কুৱেশ্যনটো লৈ আমি আকৌ আহিলোঁ এক্স প্লাছ টু ৱাই মাইনাছ ফাইভ ইকুৱেল টু জিৰ' মাইনাছ ফ'ৰ এক্স মাইনাছ এইট ৱাই প্লাছ টুৱেণ্টি ইকুৱেল টু জিৰ' সমীকৰণযোৰৰ আছে এয়া সুধিছে অদ্বিতীয় নিশ্চিতভাৱে দুটা সমাধান অসংখ্য সমাধানৰ সমাধান নাই সুধিছে আমি যদি চাওঁ যে এক্সৰ লগত কি আছে ওৱান এ ওৱান বাই এ টু যিটো আছে আমি যদি ফৰ্মলতে ইউজ কৰিছোঁ সেইটো হ'ব এ ওৱান বাই এ টু কেনেকুৱা গৈ মাইনাছ ওৱান বাই টু হ'ব আৰু যদি আমি সেইফালে চাওঁগৈ টু এইফালে হৈ গ'ল মাইনাছ এ ডেট মিনচ কেনেকুৱা গৈ ওৱান বাই মাইনাছ ফ'ৰ সেইটো হৈ গ'ল এই প'ৰ্চনটো আৰু এই প'ৰ্চনটো কি হ'বগৈ নট ইকুৱেল হৈ আছে অ'কে নট ইকুৱেল যিহেতুকে হ'ব তেতিয়াহ'লে কি হ'বগৈ আমি কি জানো যে এ ওৱান বাই এ টু নট ইকুৱেল চি ওৱান বাই চি টু এ ওৱান বাই এ টু নট ইকুৱেল বি ওৱান বাই বি টু যদি হয় তেতিয়া আমাৰ কি হয়গৈ অদ্বিতীয় সমাধান থাকে মানে অপশ্যন নাম্বাৰ কি হ'বগৈ এইটো শুদ্ধ হ'ব অ'কে আমি পিছৰ কেশ্যনটো আমি আগবাঢ়ি লওঁ ইয়াত দিয়া আছে যে যদি পি এক্স স্কোৱাৰ মাইনাছ টু এক্স প্লাছ টু কিউ ইকুৱেল টু জিৰ' অঁ দীঘল সমীকৰণৰ মূল দুটা আলফা আৰু বিটা হয় তেন্তে আলফা প্লাছ বিটা ইকুৱেলটো যদি আলফা বিটা আলফা বিটা হয় তেন্তে পি মা সেইটোতো উলিয়াব দিছে এতিয়া চাওক যিহেতুকে আমাক মূল দুটাৰ যোগফ ফল মূল দুটাৰ যোগফ ফল বুলি ক'লে আমি কি জানো যে মাইনাছ বি বাইহে মাইনাছ বি বাই বুলি চাওঁ এতিয়া মাইনাছ বি বি অ'কে মাইনাছ বি মাইনাছ বি বুলি কৈছে এতিয়া মাইনাছ বি বুলি ক'লে মাইনাছ টু আছে মাইনাছ বি বাই এ এ মাইনাছে কি পি এইটো হৈছে যোগ ফল ইকোৱেলটো কি কৈছে গৈ সংখ্যা দুটাৰ গুণফলৰ সমান গুণফল মানে কি হ'ব থ্ৰী বাই পি থ্ৰী বাই থ্ৰী পি বাই পি অ'কে এই চাওক পি পি কেঞ্চেল হৈ গ'লনে পি পি কেনচেল হৈ গ'ল এইটো এতিয়া কেনেকুৱা গৈ মাইনচে মাইনচে কেছ হৈ প্লাছ হ'ব মানে কেনে নহ'ব গৈ টু বাই পি ইকুৱেল টু হৈ গ'ল কিমান হ'ল থ্ৰী তেতিয়াহ'লে কি হ'বগৈ পি ইকুৱেল টু হ'ব কিমান থ্ৰী বাই টু হয়নে এই টুটো তলে গুচি আহিলে হয় এতিয়া চাওক যদি মই কি কৰি দিওঁ এতিয়া মোক কি লাগে এতিয়া এইটো ওৱান বাই পিহে হৈ আছে যদি মই ওল্টাই কৰি দিওঁ নে কেনে হ'বগৈ টু বাই থ্ৰী মানে আনচাৰটো কেনে হ'বগৈ টু বাই থ্ৰী মানে অপচনৰ পৰা কি হ'ব বিটো শুদ্ধ হ'ব অ'কে আমি পিছৰ কৈছোঁ তুলিলে আমি আগবাঢ়িলোঁ যদি এটা সমান্তৰ প্ৰগতিৰ এ গ'লো টুৱেণ্টি এইট ডি গ'লোঁ মাইনাছ ফ'ৰ এনে ক'লোঁ ছেভেন তেনেহ'লে এ এনটো উলিয়াব দিছে আৰু আমি এইটো জানো যে এ এনৰ ফৰ্মুলাটো কি আছিলে এ এন ইকুৱেল টু এ প্লাছ এন মাইনাছ ওৱান ইন্টু ডি তে এ কিমান হ'ল টুৱেণ্টি এইট প্লাছ এন মানে কিমান হ'ল ছেভেন মাইনাছ ওৱান ডি কিমান হৈ গ'ল মাইনাছ ফ'ৰ অ'কে চাওক টুৱেণ্টি এইট প্লাছে মাইনাছে মাইনাছ সাতৰ পৰা এক গ'লে ছয় ছয় চাৰিগুণ চৌবিছ একেলগে হ'বগৈ ফ'ৰ হ'ব আনচাৰটো হ'ব ফ'ৰ মানে অপশ্যন নাম্বাৰ কি হ'বগৈ এইটো ক্ষুদ্ৰ হ'ব অ'কে আমি পিছৰ কুৱেশ্যনটো লৈ আমি আগবাঢ়িলোঁ ইয়াত চাব পদত্ত চিত্ৰটোত ডি ই ইকুৱেল টু পেৰেলে বি চি এ ইকুৱেল এ ই চি ইকুৱেল বি ডি ই ইকুৱেল এক্স আৰু বি চি ইকুৱেল টু ৱাই বুলি আমাক কৈছে এতিয়া চাওক বস্তাটো কেনেকুৱা আমি এ ই এ ই দি আছে কিমান এ এইটো দিছে এ ই চি বি দিছে ই চি হৈ গ'ল বি তাৰপৰা বি ডি দিছে কিমান বি ডি আমাক নাই দিয়া ডি ই দিয়া আছে ডি ই দিছে কিমান এক্স আৰু এইফালে বি চি দিছে কিমান ৱাই অকল এতিয়া আমি চাব আমি জানো যে কি হ'ল দ্বিতীয় বাহুৰ সমান্তল বাহুতে কি হয় তৃতীয় বাহু বাহুকেইটা বাহু সমানুপটত ভাগ কৰে বা নিজৰ কেতিয়াও সমানুপত থাকে তেনেহ'লে কি হ'বগৈ এক্স বাই ৱাই ইকুৱেল টু এ বাই কি হ'বগৈ এ বি হ'ব এ প্লাছ বি হ'ব কিয় জানেনে কাৰণ ৱাই বুলি কওঁতে বি চি হৈছে বি চিটো ক'ত হৈছে ডাঙৰ বাহুটো বি চি হয়নে নহয় চ' এতিয়া ইয়াত এ বা কি হ'ব ডাঙৰ বাহুটোৰ ছাইডটো হ'ব ডাঙৰ বাহুটো চাইডটো হ'লে এ চি হ'ব তে এ চি হ'বলৈ হ'লে এ চি মানে কি হ'ব এ পৰ্চনটো আৰু এ প'ৰ্চনটো যোগ কৰিব লাগিব চ' কি হ'বগৈ এ প্লাছ বি হ'ব ঠিক আছে অ'কে আমি এ প্লাছ বি পালোঁ আমি অ'কে এতিয়া আমি যদি এতিয়া যদি কৰ্চ মাল্টিপ্লাই কৰিব যাওঁ কাৰণ আমাক কি লাগেগৈ বস্তুটো আমাক এক্স বা ৱাই ভেলুটো লাগে হয়নে এতিয়া যদি আমি এক্স বা ৱাই ভেলুটো চাবলৈ যাওঁতে আমাক কি লাগিব চাব তে এক্স গ'লে কি হ'বগৈ এ ৱাই বাই এ প্লাছ বি এক্স একেলগে এ ৱাই বাই এ প্লাছ বি ক'ত আছে অপচন নাম্বাৰ ক'ত আছেগৈ অপশ্যন নাম্বাৰ কি আছেগৈ চি টু আছে চি নম্বৰ অঞ্চলত শুদ্ধ হ'ব অ'কে আমি পিছৰ কেশ্যন লগ্স অক্ষৰ পৰা টু ফ'ৰ বিন্দুটোৰ দূৰত্ব হ'লেও সুধিছে আৰু আমি জানো যে এক্স অক্ষৰ পৰা দূৰত্ব বুলি ক'লে আমি সদায় কি কৰিব লাগিব ৱাই ভেলোটো কৈ দিব লাগে আৰু ৱাই অক্ষৰ পৰা দূৰত্ব বুলি খুজিলে আমি একশ পইণ্টটো ভেলোটো কৈ দিব লাগে এতিয়া এক্স অক্ষৰ পৰা দূৰত্ব বুলি সুধিছে যিহেতুকে তেতিয়া আমাক কি হ'বগৈ ৱাই ভেলটো কিমান আছে ফ'ৰ আমাক কি হ'বগৈ অপশ্যন নাম্বাৰ বি মানে ফ'ৰ ইউনিট অ'কে আমি নাইন নম্বৰ কোচনটোলৈ আমি আগবাঢ়িলোঁ ইফে এক্স টেন ছিক্সটি ডিগ্ৰী কছ ছিক্সটি ডিগ্ৰী ইকুল টু ছাইন ছিক্সটি আৰু কচ ছিক্সটি এতিয়া চাওক এই কচ ছিক্সটিটো যদি ইফালে গুচি আহে কি হ'বগৈ ছাইন ছিক্সটি বাই কচ ছিক্সটি ডেট মিনছ কি হ'ব টেন ছিক্সটি হ'ব আৰু টেন ছিক্সটি আৰু কছ ছিক্সটি মাল্টিপ্লাই কৰিলে কেনে হ'ব ওৱান হ'ব যদি আমি জানোৱে যদি ওৱান হৈ গ'ল তেতিয়া থাকিলে কিমান এক্স টেন ছিক্সটি ইকুৱেল টু ওৱান এক্সিকেলটো কেনে হ'বগৈ ওৱান বাই টেন ছিক্সটি ডিগ্ৰী হ'ব টেন ছিক্সটি মানে কেনে হ'ব কট ছিক্সটি ডিগ্ৰী হ'ব এতিয়া চাওক কিয় হ'বগৈ কট ছিক্সটি ডিগ্ৰী মানে ইট মিনচ কিয় হ'বগৈ আপোনাৰ এক্সিকেলি হৈ গ'ল কিয় হৈ গ'ল কট ছিক্সটি ডিগ্ৰী চাওক কট ছিক্সটি ডিগ্ৰী যদি চাবলৈ যাওঁ কট ছিক্সটি ডিগ্ৰী ভেলু আৰু ইয়াত থকা কাৰ ভেলুটো সতি সমান হ'বগৈ কট ছিক্সটি ডিগ্ৰী লগত কি হ'বগৈ আপোনাৰ নাইন নম্বৰটো বি মানে টেন থাৰ্টি ভেলুটোৰ লগত সদায় সমান হয় অ'কে তে আমাৰ টেন থাৰ্টি ভেলুটো সতি সমান হয় কট ছিক্সটি ভেলুটো আনচাৰটো হৈ যাব কিমান অপশ্যন নাম্বাৰ বি টেন থাৰ্টি অ'কে আমি পিছৰ কুৱেশ্যনটো আগবাঢ়িলোঁ ফিফটি টুখন কাৰ্ডে এটা টোপোলাৰ পৰা দুখন হৰ্টন চাৰিখন স্কাফন কাৰ্ড হেৰুৱাই বাকী থকা কাৰ্ডৰ পৰা চাদিচ্চভাৱে টনা হ'ল এখন ক'লা ৰঙৰ কাৰ্ড পোৱাৰ সম্ভাৱিতা বুলি সুধিছে এতিয়া আমি চাওক আমি কি জানো যে আমি হৰ্টনটো সদায় কি হয় ৰেড কালাৰ থাকে আৰু প্ৰথমে মুঠ কাৰ্ড কেইখন চাওক মুঠ কি হয় আমাৰ কি কি থাকে এইটো হৈ গ'ল আপোনাৰ ডায়মণ্ড এইটো হ'ল হৰ্টন এইটো হ'ল ইস্কা কি বুলি কয় ক্লাব বুলি কয় চিৰটন বুলি ক'ব আৰু এইটো কি বুলি কয় আপোনাৰ ইয়াৰ যিটো আমাৰ আহত পাত সেইটো কি বুলি কয় স্কাৰাপন বুলি কয় ইয়াৰ পৰা তেৰখন কাৰ্ড ই তেৰখনেই আছে এই হৰ্টনৰ পৰা কি আছে দুখন কাৰ্ড মাইনাছ আছে মানে কিন্তুগৈ আপোনাৰ এঘাৰখন আছে এইটো ক্লাব চিৰটনৰ পৰা ঠিকে আছে আৰু স্কাৰ্পনৰ পৰা কি হৈছেগৈ চাৰিখন কাৰণ একে হৈছে মানে কি আমাৰ তেৰ পৰা যদি চাৰি গুচি যায় ন তে টো ট'টেল কাৰ্ড ইয়াৰ হ'বগৈ ফিফটি টুৰ পৰা যদি আমি ছয় মাইনাছ কৰি দিওঁ আমাৰ ইয়াত হ'বগৈ ফ'ৰ্টি ছিক্স ট'টেল কাৰ্ড এনেকৈ ইয়াত ফ'ৰ্টি ছিক্স অ'কে এতিয়া চাব এতিয়া ক'লে এখন কলা ৰঙৰ কাৰ্ড পোৱাৰ সম্ভাৱিতা কলা ৰঙৰ ট'টেল কাৰ্ড কিমান থাকে টুৱেণ্টি ছিক্সখন থাকে তাৰপৰাতো আমাৰ চাৰিখন মেনেজ হৈ গৈছে কাৰণ চাৰিখন স্কাৰখন গুচি গ'ল ন তে কি থাকিব টুৱেণ্টি টু থাকিব এতিয়া টুৱেণ্টি টু বাই ফ'ৰ্টি ছিক্সেই হ'ব আমাৰ ইয়াৰ আনচাৰ অ'কে আমাৰ অপচন নম্বৰ কি হ'ব টেন নম্বৰটো টেন নম্বৰ হ'ব অপশ্যন নম্বৰ বি অপচন নম্বৰ বিটো আমাৰ শুদ্ধ হ'ব অ'কে আমি পিছৰ কৈছোঁ লাগবা আহিলোঁ ইলেভেন মই কৈছিলে পদত্ত চিত্ৰতে এ বি চি সদৃশ ডি এ এফ দিয়া হৈ আছে এংগুল এ ক'লোঁ ফিফটি থ্ৰী এংগুল এফ ই ক'লোঁ ছিক্সটি এইট দিয়া হৈ আছে এবাৰ বি ভেলুটো উলিয়াব দিছে এতিয়া চাব যদি এ সদৃশ যিহেতুকে হয় তেতিয়াহ'লে এফৰ ভেলুটোৰ লগত চি এ ভেলুটো ইকুৱেল হ'ব মানে ইউ কিয় নহ'বগৈ ছিক্সটি এইট ডিগ্ৰী হ'ব ফিফটি থ্ৰী আৰু ছিক্সটি থ্ৰী ফিফটি থ্ৰী আৰু ছিক্সটি এইট কেনেহ'বগৈ আঠে তিনি আঠ আঠৰ লগত যদি আমি তিনি যোগ কৰোঁ তেনেহ'লে আমাৰ কি নহ'বগৈ এক এঘাৰ এক উকলিল এক তাৰপৰা ছয় পাঁচ ছয় এঘাৰ বাৰ নে ওৱান টুৱেণ্টি ওৱান এইটো বেছি হৈ গৈছে আমাৰ মাইনাছটো কৰা ভুল হৈছে অ'কে অঁ তো ঠিকে আছে ঠিক আছে আমি প্লাছটো কৰিলোঁ এতিয়া কি হ'বগৈ এতিয়া যিহেতু টিভিটো কি হ'বগৈ ওৱান এইট্টি ডিগ্ৰী চ' কিমান হ'বগৈ ওৱান এইট্টি পাজি মই যি মাইনাছ কৰি দিওঁ আনচাৰটো কিয় হ'বগৈ নাইন এতিয়া হ'ব ছেভেনৰ পৰা টু গ'লে ফাইভ মানে ফিফটি নাইন ডিগ্ৰী আমাৰ কি হ'বগৈ আনচাৰটো হ'ব অপশ্যন নম্বৰ ডি অ'কে অপশ্যন নম্বৰ ডিটো আমাৰ ইয়াৰ আনচাৰ হ'ব অ'কে আমি নেক্সট কুৱেশ্যনটোলৈ আমাক কৈ আহিলোঁ বাৰ নম্বৰ কুৱেশ্যনটো যদি এটা বৃত্তৰ কেন্দ্ৰ অ' আৰু পি কিউ জিয়াই পি আৰ স্পৰ্শকৰ লগত স্পৰ্শবিন্দু পিতে পঞ্চাছ ডিগ্ৰী কোন উৎপন্ন কৰে তেন্তে হ'লে জিয়াঁঞজলে কেন্দ্ৰত উৎপন্ন কৰে কোনৰ মাফো দিছে এই চাব কথাটো চিতলত ইয়াত দিয়াই হৈ আছে অ' কেনেদৰে পি কিউ জীয়াই পি আৰ স্পৰ্শকৰ লগত পি আৰ পি কিউ জি আই পি আৰ এইটো কেনেকৈ পঞ্চাছ ডিগ্ৰী বুলি কৈছে এইকণ পঞ্চাছ ডিগ্ৰী বুলি কৈছে হ'ল যদি ফিফটি ডিগ্ৰী হয় তেনেহ'লে এইকণ কিমান হ'ব এইকণ হ'ব আপোনাৰ ফৰ্টি ডিগ্ৰী কাৰণ গোটেইটো কি নাইণ্টি ডিগ্ৰী থাকে ই ফৰ্টি ডিগ্ৰী হ'লে এই প'চনটো কি হ'ব নহয় ফৰ্টি ডিগ্ৰী হ'ব ফৰ্টি ডিগ্ৰী হ'ব কি হয় কাৰণে কাৰণ এই দুটা ছাইড কি হয় আছে দুটাৰে ৰেডিয়াছ আৰু দুটা যেতিয়া সমান বাহু থাকে আমি জানো যে কি সমান বাহুৰ বিপৰীত কোনকেইটা সদায় সমান হয় এতিয়া কেন্দ্ৰত উৎপন্ন কৰা কোনকেইটা ফৰ্টি আৰু ফৰ্টি যদি প্লাছ কৰোঁ আমাৰ এইট্টি হৈ গ'ল ট'টেল থাকে ওৱান এইট্টি ডিগ্ৰী তাৰপৰা যে এইটি ওৱান এইট্টি মাইনাছ কৰি দিওঁ আমাৰ থাকিব কিমান হাণ্ড্ৰেড ডিগ্ৰী মানে অপশ্যন নাম্বাৰ কি হ'বগৈ অপশ্যন নাম্বাৰ বিটো আমাৰ শুদ্ধ হ'ব অ'কে আমি পিছৰ কুৱেশ্যনটো আগবাঢ়িছোঁ তেওঁৰ নম্বৰ কুৱেশ্যনটোলৈ আমাৰ কি দি আছে চাওক পদত্ত চিত অ' কেন্দ্ৰীয় বিত্তলৈ টি এ এডাল স্পৰ্শক বুলি কৈছে য'তে অ' টি ফ'ৰ চেণ্টিমিটাৰ আৰু অ' টি এ থাৰ্টি ডিগ্ৰী অ'কে অ' টি এ থাৰ্টি ইয়াত টুৱেণ্টি থ্ৰী বুলি লিখা আছে তো নহয় এটৰ পৰা থাৰ্টি ডিগ্ৰী হ'ব থাৰ্টি ডিগ্ৰী অ'কে এতিয়া আমাক উলিয়াব দিছে টি এ দৈৰ্ঘ্যলৈ গৈছে টি এ দৈৰ্ঘ্য মানে এই প'চনটো উলিয়াব দিছে এতিয়া চাওক এতিয়া আমি যদি চাওঁ এতিয়া এতিয়া এটা সমকণি টিভু হয়নে সমকণী টিভুচ এইটো নাইণ্টি ডিগ্ৰী ই কি হৈ আছে বেচ হৈ আছে আৰু এইডাল কি হৈ আছে কৰ্ণ হৈ আছে দেই চাওক এইডাল বেচ আৰু কৰ্ণ থাকে কোন আছিলে চালকক ভোকতে ল'ভোঁ বুলি কয় নহয় ভোকতে ল'ভো চালক কৰ্ণত কি বুলি কয় কি হ'বগৈ এইটো আমাৰ কচ হ'ব চালকক ভোকতে ভূমি বেয়াই কৰ্ণ ভূমি বেয়া বুলি ক'লে বুলি ক'লে কি হ'বগৈ ভূমিটো হৈছে আপুনি বেছি জেং পেং হৈ গ'ল ৰ'ব ভূমি এই ভূমিটো যদি মই চাবলৈ যাওঁ ভূমিটো কিয় হ'বগৈ এটি মানে কছ থাৰ্টি ডিগ্ৰী ইকুৱেলি কি নহ'বগৈ ভূমি ভূমি বাই কৰ্ণ ভূমি কি হ'বগৈ এইটি এইটি বাই হৈ গ'লগৈ কৰ্ণ কৰ্ণ হৈছে আপোনাৰ ফ'ৰ চেণ্টিমিটাৰ মানে কি হৈ গ'লগৈ অ' টি অ'কে এতিয়া কছ থাৰ্টি ভেলুটো কিমান হ'ব কছ থাৰ্টি ভেলু হৈছে ৰুট থ্ৰী বাই টু ৰুট থ্ৰী বাই টু আৰু এইটি ভেলুটো আমি নাজানো এইটি টু এইটি হিচাপে থাকিলে অ' টি মানে কেনে হ'ল ফ'ৰ তেতিয়া ফ'ৰটো যদি এইফালে গুচি আহে এতিয়া টু যদি কাটিলে টু মানে টু ৰুট থ্ৰী হ'ব হয়নে আনচাৰটো কেনে হ'বগৈ টু ৰুট থ্ৰী অপচন নাম্বাৰ কি হ'বগৈ অপশ্যন নাম্বাৰ এ তেওঁৰ নম্বৰটো অপশ্যন নাম্বাৰ এটো শুদ্ধ হ'ব অ'কে আমি পিছৰ কুৱেশ্যন আগবাঢ়িলোঁ এইটো এটা কিতাপৰ কেশ্যনে হয় আৰু বিষয়টো এটা বৃত্ত পি কে যি উৎপন্ন কৰা বৃত্ত কলা কালিতো এইটো কিতাপৰ কেশ্যন হয় আমি ডাইৰেক্ট জানোৱেই বাবে অপশ্যন নাম্বাৰ ডি অ'কে যদি এটা ঘনকৰ প্ৰতিটো দাঁতি কাষৰ দৈৰ্ঘ্য ছয় চেণ্টিমিটাৰ কৰ্ণৰ দৈৰ্ঘ দীঘ হ'ব খুজিছে ঘনকৰ যেতিয়া দাঁতি কাষৰ দৈৰ্ঘ ছয় চেণ্টিমিটাৰ হয় ঘনকৰ প্ৰতিটো পৃষ্ঠ কি হয় বৰ্গ হয় তেতিয়া যদি বৰগ যদি হয় তাক কৰ্ণডাল উলিয়াব লগা হাতে ই যদি ছিক্স হয় ই যদি ছিক্স হয় তাহাঁত কি হ'ব পাইথাকেচ ইউজ কৰিলে ছিক্স স্কোৱাৰ ছিক্স স্কোৱাৰ মানে কি হ'বগৈ তোমাৰ দুটা ছিক্স টু ইন টু ছিক্স স্কোৱাৰ হ'ব না চ' ছিক্সটো মই এইফালে লৈ আহিলোঁ টু ছিক্স ৰুট টু হ'ব ছিক্স ৰুট টু হ'ব ইয়াত চাওকচোন ইয়াত ৰুট থ্ৰী দিয়া হৈ আছে অ'কে ইয়াৰ অপশ্যনটো আমাৰ টুহে হ'ব চ' কিবা ক'লে প্ৰিন মিছৰ কাৰণে চাগে কিবা কাৰণে হ'ব পাৰে অপচন আমাৰ ডিটো শুদ্ধ হ'ব বাট ছিক্স ৰুট টু সেইটো পিন মিছ হ'ব পাৰে ছিক্স ৰুটটো হ'ব আমি কি হয় কেনেকৈ হৈছে আমি গম পাইছোঁ এইবোৰ কথাটো ছিক্স ৰুট টু হ'ব অ'কে আমি নেক্সট কুৱেশ্যনলৈ আহিবলৈ কে কিমানৰ বাবে ইমানৰ ইমান সমীকৰণ যোৱাৰ কোনো সমাধান নাথাকে গৈছে সমাধান নাথাকা বুলি ক'লে আমাক কি হ'ব বস্তুটো পেৰেল হ'ব লাগিব হয়নে পেৰেল হ'লে কি আছিলে এ ওৱান বাই এ টু ইকুৱেল বি ওৱান বাই বি টু নট ইকুৱেল চি ওৱান বাই চি টু চ' কি আমাৰ এতিয়া চাওক আমি যদি চাবলৈ যাওঁ ফ'ৰ বাই টু কি নহ'বগৈ মাইনাছ থ্ৰী বাই কে তাত নট ইকুৱেল চামথিং কিবা এটা এইবিলাক বাদ দিয়ক পিছতখিনি বাদ দিলোঁ আমাৰ এই দুটা বৰ্ষৰ পৰা আমি কে এইফালে উলিয়াব পাৰিম তে কেটো যদি চাব পাৰি তেতিয়া আমি কৰ্চমালি কওঁ কি হ'বগৈ ফ'ৰ কে ই ক'লো হ'ব মাইনাছ ছিক্স তে কে ই ক'লো কিয়ন হ'বগৈ মাইনাছ ছিক্স বাই ফ'ৰ টু এইফালে হৈ গ'ল থ্ৰী মানে মাইনাছ থ্ৰী বাই টু মাইনাছ থ্ৰী বাই টু অপশ্যন নাম্বাৰ কি ন হ'বগৈ অপশ্যন নম্বৰ চি টু হ'ব মাইনাছ থ্ৰী বাই টু অ'কে আমি পিছৰ কৈছিলোঁ আগবাঢ়িলোঁ ইয়াত কি দিয়া আছে চাওক দিয়া আছে যে এ প্লাছ বি এ মাইনাছ বি এ মাইনাছ বি আৰু মাইনাছ এ মাইনাছ বি মাজৰ দূৰত্বটোৰ কথা সুধিছে আমি যদি চাবলৈ যাওঁ ইয়াত কি হ'বগৈ আমাৰ ৰুট অভাৰটো আমি এনেকৈ দি দিওঁ এক্স টু মাইনাছ এক্স ওৱান মানে এ মাইনাছ বি মাইনাছ এ প্লাছ বি অ'কে আৰু মাইনাছ যিহেতুকে আছে চব ই কি হৈ যাব ই মাইনাছ হৈ যাব হয়নে তে মাইনাছ বি মাইনাছ এ মাইনাছ এটা কিয় নহয় মাইনাছ বি থাকিব মাইনাছ টু বি থাকিব এইটো এটা স্কোৱাৰ পিছৰ পৰচনো নাই কৰা দেই আপোনালোকক ইয়াত এটা পৰ্চন দেখাই দেখাই দিওঁ ইয়াৰ ই কি হ'বগৈ লাষ্টত গৈ পেলাই ফ'ৰ বি স্কোৱাৰ হ'ব হয়নে চেম কণ্ডিশ্যন মই যদি এতিয়া পিছৰ পাৰ্টটো কৰিবলৈ যাওঁ কিয় নহ'বগৈ মাইনাছ এ মাইনাছ বি তাৰপিছত মাইনাছ এ প্লাছ বি যদি মই কৰোঁগৈ তে কি হ'বগৈ তেতিয়া আপোনাক আকৌ তেতিয়া কি হয় জানেনে তেতিয়া হ'বগৈ আপোনাৰ আকৌ সেই অপশ্যন নিচিনা হ'বগৈ মাই কি বুলি কয় মাইনাছ বি প্লাছ বি কটা কৰিবলৈ মাইনাছত টু এ থাকিব এইটো স্কোৱাৰ হৈ যাব কিয় হ'বগৈ ফ'ৰ এ স্কোৱাৰ হ'ব যদি মই ফ'ৰ এটা কমন লৈ লওঁ এইটো আমাৰ এই কিতাপৰ যিটো যে এটা মেথছ আছিলে যে আমাৰ চানাংগজামিটি যে এটা সেই যে এ আৰ বি এ মাইনাছ এ মাইনাছ বি এনেকৈ আছিলে নহয় সেইটো সৈতে চেম হয় আনচাৰটো এতিয়া ছাগলচী কি ওলাইছিলেগৈ ফ'ৰ এ স্কোৱাৰ ওলাইছে নেক্সট আমি ফ'ৰ বি স্কোৱাৰ ওলাই দিলোঁ তে ফ'ৰ যদি মই কমন লৈ ল'লোঁ তেনে হ'বগৈ এ স্কোৱাৰ প্লাছ বি স্কোৱাৰ হৈ গ'ল তে ইটো ৰোলভাৰ গুচি দিয়ে কি হ'বগৈ এ স্কোৱাৰ প্লাছ বি স্কোৱাৰ অ'কে সেইটোৱে হ'ব আমাৰ আনচাৰ তে আমাৰ কি হ'বগৈ অপশ্যন এই অপশ্যন এটো শুদ্ধ হ'ব অ'কে আমি পিছৰ কষ্ট লাগব আহিলোঁ মাধ্য মধ্যমা আৰু বহুলোকৰ মাজৰ পাৰিসাংখ্যক সম্বন্ধটো হ'ল সুধিছে আৰু এইটো আমি জানো যে থ্ৰী ইনটো মধ্যমা ইকুৱেল বহুলক মাইনাছ টু ইণ্টু মধ্য অ'কে আমাৰ কি হ'বগৈ অপশ্যন নাম্বাৰ বি টু হ'ব অ'কে আমি পিছৰ কুৱেশ্যন আগবাঢ়িলোঁ এটা দীঘাত বহু পথৰ সৰ্বাধিক সংখ্যা কৰিছে দীঘাতৰ সৰ্বাধিক পথ থাকে কি হ'ব শূন্য দুটা হ'ব ন তাতকৈ বেছি নহয় কাৰণ আমি কি জানো ঘাটৰ ওপৰত ডিপেণ্ডেবল যদি ত্ৰিঘাট হয় তিনিটা হ'ব পল্লিম যদি ঘাট যদি চাৰি হয় তেনেহ'লে ইয়াৰ ৰিজাল্টটো চাৰি হ'ব ইয়াৰ যেনেকুৱা দীঘাত বুলি কৈছে চ' ইয়াৰ হায়েষ্ট পাৱাৰ কিমান টু চ' জিৰ' কিমান হ'ব টু হ'ব অ'কে আমি পিছৰ কষ্ট আগবাঢ়িলোঁ ইয়াত দিয়া আছে এটা এ পি এনটম পদটো দিছে ইমান তে সাধাৰণতে কেনে হ'ব সুধিছে সুধিছোঁ চোৱা সাধাৰণতে বুলি ক'লে এতিয়া চোৱা এ এন যদি এইটো হয় তেতিয়াহ'লে আমাৰ ফাৰ্ষ্ট এ কিমান হ'ব প্ৰথম পদটো কেনে হ'ব এনঅভেলটো ওৱান বঢ়াব লাগিব তেতিয়া থ্ৰী প্লাছ ফ'ৰ ইন্টু ওৱান কেনে হ'বগৈ থ্ৰী প্লাছ ফ'ৰ ইক'লটো হৈ গ'ল কিমান ছেভেন যদি মই ছেকেণ্ডটো উলিয়াওঁ তে থ্ৰী প্লাছ ফ'ৰ ইন্টু টু কেনে হ'বগৈ থ্ৰী প্লাছ এইট এইট কেনে হ'বগৈ আঠে তিনি এঘাৰ এতিয়া এঘাৰ বাজিব সাত বিয়োগকৈ কেনে হ'বগৈ চাৰি হয়নে তে আমাৰ সাধাৰণতে কে ওলাবগৈ চাৰি ওলাব অপশ্যন নাম্বাৰ চিটো শুদ্ধ হ'ব অ'কে আমি পিছৰ কৈছিলোঁ আগবাঢ়িলোঁ তলৰ কোনটো এটা দীঘাত সমীকৰণ নহয় বুলি সুধিছে এতিয়া চাওক দীঘাত সমী নোহোৱাটো আমাক উলিয়াব দিছে ইয়াৰ পৰা প'ৰ্চনটোৰ পৰা এক্স স্কোৱাৰ এটা ওলাব ইয়াত থাকিব এক্স থাকিব এই দীঘাৰ সমীকৰণ হয় ইয়াতো এক্স স্কোৱাৰ আছে ইয়াৰ পৰা এক্স এক্স নোলায় তথাপি কি হ'ব দীঘাত সমীকৰণ হয় তে ইয়াতো এটা এক্স স্কোৱাৰ আছে ইয়াক ইয়াৰ পৰা কিন্তু এক্স স্কোৱাৰ ওলাব হয়নে ছ' এক্স স্কোৱাৰ পিছত কাটা যাব ছ' ই কি দীঘাৰ সমীকৰণ নহয় আৰু বাকী এইটো এক্স কিউ আছে ইয়াৰ পৰা এক্স কিউব এটা ওলাব ই কটা যাব এক্স স্কুৱ থাকি যাব অকে তে আমাৰ এতিয়া কি হ'বগৈ বস্তুটো আমাৰ আনচাৰটো হ'ব অপশ্যন নাম্বাৰ চি হ'ব কাৰণ নিঘাত সমীকৰণী হ'ব নোৱাৰে অকে আমি নেক্সট কুৱেশ্যনটো আমি আগবাঢ়িলোঁ মাইনাছ টু ফ'ৰ আৰু ছিক্স এইট বিন্দু সংযোগী ৰেখাখনৰ মধ্যবিন্দুটো সুধিছে এতিয়া চাব আমি কি জানো যে এক্স টু মাইনাই এক্স ৱান প্লাছ এক্স টু ডিভাইডেডেডেডেডেড বাই টু ৱাই ৱান প্লাছ ওৱান টু ডিভাইডেড বাই টু এতিয়া আমি চাওক আমি গোটেইটো কৰি নাচাই আমি এক্সৰ বিন্দু প্ৰথমতে চাওঁচোন বাৰু মাইনাছ টু প্লাছ ছিক্স ডিভাইডেড বাই টু কিমান হ'বগৈ ফ'ৰ বাই টু ইকুৱেলি হ'ল কাৰণ টু দুই এতিয়া দুই বুলি চাবলৈ গ'লে কোন আছেগৈ অপশ্যন নাম্বাৰ এ আছে বাকী চাগে এক্সৰ ভেলু দুই ক'তো নাইকিয়া চ' আমাৰ কি হ'বগৈ আনচাৰটো কি হ'বগৈ এটোৱে হ'ব অ'কে আমি পিছৰ কুৱেশ্যনটো আগবাঢ়িলোঁ দা ভেলু অফ কড স্কোৱাৰ থিটা মাইনাছ ওৱান বাই চাইন স্কোৱাৰ থিটা বুলি কৈছে এতিয়া চাওক কড স্কোৱাৰ থিটা আছে মাইনাছ ওৱান বাই চাইন স্কোৱাৰ মানে কেনে হ'ব কচেক স্কোৱাৰ থিটা কচেক্স স্কোৱাৰ থিটা এতিয়া চাওক কড স্কোৱাৰ থিটা মাইনাছ কচেক স্কোৱাৰ থিটা এইটোত আমাৰ ফৰ্মুলাই আছে নহয় তে ফৰ্ম চাব গ'লে আমাৰ কি হ'বগৈ মাইনাছ ওৱান আহিব হয়নে সেইকাৰণে আমি কি জানো যে হেৰিঅৰ ৰিজাল্ট এটা কথা আছে ন তাৰ আমি কেতিয়াবা জানো নে কচ স্কোৱাৰ থিয়েটাৰ মাইনাছ কট স্কোৱাৰ থিয়টাৰ ইকুল টু ওৱান হয় চ' যিটো উল্টা হৈ আছে চ' কি হ'বগৈ ইয়াত আনচাৰটো মাইনাছত আহিব অ'কে আমি পিছৰ কুৱেশ্যনটো আগবাঢ়িলোঁ ছাইন থিয়েটাৰ বাই ওৱান মাইনাছ কচ থিয়েটাৰ মান সুধিছে এইটো আমাৰ হেৰিয়ত আছিল এইটো আমাৰ নগাঁও ডিষ্ট্ৰিকতো আমি এইটো এই কুৱেশ্যনটো পাইছিলোঁ ইয়াৰ মানটো উলিয়াব দিছে ইয়াৰ মানটো মানে কি আমি উলিয়াবলৈ দৰকাৰ নাই আমি এই বস্তুটো মই চেঞ্জ কৰি চাওঁ যে আমি ৰিজাল্ট কি হ'ব পাৰে তে আমি তেতিয়া আমি দেখা পাম যে চৌবিছ নম্বৰ কুৱেশ্যনটো আমাৰ আনচাৰটো কিয় নহ'ব বিটোৰ সতি ইকুৱেল হ'ব অ'কে আমি পিছৰ কুৱেশ্যনটো আগবাঢ়িলোঁ অ'কে আমি চাওঁ বাৰু পিছৰ কুৱেশ্যন কি দিয়া আছে চাওক এটা বিত্ত এডাল ব্যাসৰ দুই প্ৰান্তৰ বিন্দুত টনা স্পৰ্শকবোৰ একদম সমান্তৰাল বুলি কয় কোনো কথাই নাইকিয়া কাৰণ সেইটো যদি বিত্ত হয় এটা যদি ব্যাস হয় তেতিয়া ইয়াত এটা স্পৰ্শ ইয়াৰ স্পৰ্শ অভিয়াচলি ক'ব গৈ হেৰিয়ে হ'ব সমান্তৰাল হ'ব অপশ্যন নাম্বাৰ বিটো শুদ্ধ হয় অ'কে আমি বিচৰ বস্তুটো আগবাঢ়িলোঁ ছাব্বিছ আৰু সাতাইছলৈ প্ৰতিটো ক্ষেত্ৰত উক্তি দিয়া আছে প্ৰতিটো ক্ষেত্ৰত তিনিটা উক্তি মানিব লাগিব অ'কে চাওক এন এটা অযুগ্ম সংখ্যা ছ' মাইনাছ ওৱান টু ডি পাৰ এন ইকুৱেল টু মাইনাছ ওৱান এইটো একদম শুদ্ধ এইটো শুদ্ধ অ'কে নেক্সটটো আমি চাওঁ যদি এনৰ ঘনমূল এম হয় তেনেহ'লে এনৰ মান হ'ব এম কিউব অ'কে হয় এইটো ঠিক আছে আৰু নেক্সট কি এডিয়া আছে এ টুৱাই চেন এন আৰু এন প্লাছ ওৱানৰ বৰ্গৰ মাজৰ সংখ্যা থকা সংখ্যাটো হৈছে টু এন অঁ একদম হয় কাৰণ আমি কি জানো যে কি এন স্কোৱাৰ আৰু এন প্লাছ ওৱান স্কোৱাৰ মাজৰ চাৰি সংখ্যা উলিয়াবলৈ হ'লে কি আছিলে সৰু সংখ্যাটোৰ লগত দুগুণ মান দু মাল্টিপ্লাই কৰিব লাগিব চ' কি হ'বগৈ আমাৰ আনচাৰটো টুৱাইচ এন হ'ব হয়নে ইউ শুদ্ধ অ'কে এতিয়া আমাৰ আনচাৰটো কেন আহিব জানেনে এইটো আমাৰ আনচাৰটো আহিব আপোনাৰ ইয়াত মানে এ শুদ্ধ অকল শুদ্ধ এনেকৈ আমাৰ দুটা আছে ইয়াত আমাৰ সপ্তাহটো হ'ব চি অকল এ আৰু চিটোহে শুদ্ধ মানে আমাৰ কি হৈছে আমাৰ এ টো শুদ্ধ এইটোতো আমি শুদ্ধ পাইছোঁৱেই বি টো ভুল আৰু চি টো শুদ্ধ অ'কে একদম ঠিক আছে অ'কে আমি পিছৰ কষ্টটোলৈ আমি আগবাঢ়িলোঁ এতিয়া চাওক টুৱেণ্টি টু বাই ছেভেন দশমী বিস্তৃতি পৰিসমাপ্ত আৰু পুনৰবৃত্ত বুলি কৈছে আৰু ই টুৱেণ্টি দশমী পৰি অপৰিসমাপ্ত বুলি কৈছে এইটো সঁচা কথা অপৰিসমাপ্ত হয় আৰু টুৱেণ্টি টু বাই ছেভেন এটা অপৰিমীয় সংখ্যা হয় এইটো ঠিক আছে আৰু প্ৰায়মান টুৱেণ্টি টু বাই চেভেন কেৱল জনাজাত গাণিতিক ধ্ৰুৱক হিচাপে ব্যৱহাৰ কৰা হয় শুদ্ধ এইটো শুদ্ধ এতিয়া চাওক এতিয়া চাওক আমাৰ কি হ'বগৈ আটাইবোৰে শুদ্ধ মানে অপশ্যন নাম্বাৰ কি হ'বগৈ টুৱেণ্টি চেভেন টু আটাইবোৰ শুদ্ধ অল আৰ ট্ৰু অ'কে পিছৰ কুৱেশ্যনটোলৈ আমি আগবাঢ়িলোঁ ইয়াত আমাৰ কি আছে চাওক যিকোনো অযুগ্ম অখণ্ড সংখ্যাৰ বৰ্গ ধনাত্মক সংখ্যা বুলি কৈছে আৰু যদি আমি যদি অযুগ্ম সংখ্যা বৰ্গ কৰিছোঁ তেতিয়া অযুগ্ম সংখ্যা হ'ল তিনি তিনি যদি আমি বৰ্গ কৰোঁ তেনেহ'লে ই কি হ'বগৈ তিনি থ্ৰিক স্কোৱাৰ কৰিলে নাইন হ'ব তে ই ধনাত্মক ধনাত্মক হয় ধনাত্মক সংখ্যা ঠিক আছে একদম সদায় ধনাত্মক সংখ্যা উলিয়াই কাৰণে আমি যিকোনো সংখ্যা কেতিয়া পজিটিভেই হওক বা হেৰিয়ে হওক যদি আমি যদি স্কোৱাৰ কৰোঁ তেতিয়া কি হয় সদায় ই ধনাত্মক সংখ্যা হয় সেইটো শুদ্ধ যিকোনো ধনাত্মক অযুগ্ম সংখ্যাৰ বৰ্গ চাৰিৰ গুণিতকতকৈ সদায় এক ডাঙৰ এতিয়া চা অযুগ্ম সংখ্যাৰ বৰ্গ অযুগ্ম সংখ্যা বুলি ক'লে ধৰি লওক মই ধৰি লওক তিনি ধৰি ললোঁ তাৰ বৰ্গ কিমান হ'ব তিনি বৰ্গ কিমান হৈ গ'ল আপোনাৰ আপোনাৰ কি হৈ গ'লগৈ ন হয়নে তে চাৰি গুণিতকতকৈ এক ডাঙৰ চাৰি গুণিতক মানে আঠ আছে আঠতকৈ এক ডাঙৰ এইটো ঠিক আছে যদি আমি এটা বেলেগ এটা লৈ চাওঁ চাপ'জ আমি ধৰি লওক এঘাৰ লৈ চালোঁ একদম চিম্পুল কথা এঘাৰত যদি বৰ্গ কৰোঁ বোলে এইটো এটা অযুগ্ম সংখ্যা ওৱান টুৱেণ্টি ওৱান হয়নে তেনেকৈ চাৰি গুণিতক কিমান হ'ব ওৱান টুৱেণ্টি হয় তাতকৈ কি হৈছে এক এটা ডাঙৰ একদম সঁচা কথা তে কি হ'বগৈ আমাৰ বি টো শুদ্ধ মানে কি হ'বগৈ এ আৰু বি উভয় শুদ্ধ শুদ্ধ মানে অপশ্যন নাম্বাৰ এ টো ৰাইট হ'ব অ'কে আমি পিছৰ প্ৰশ্নটো আমি আগবাঢ়িলোঁ যদি থ্ৰী এক্স প্লাছ টু কে ৱাই মাইনাছ থ্ৰী মাইনাছ টু ইকুৱেল টু জিৰ' টু এক্স প্লাছ ফাইভ ৱাই প্লাছ ওৱান ইকুৱেল টু জিৰ' তেতিয়া ৰেখাটো ধৰক সমান্তৰাল হ'ব যদি কে মানটো ফিফটিন বাই ফ'ৰ হয় অ'কে এতিয়া চাব যদি মই সমান্তৰাল কাৰণে এ ৱান বাই এ টু ইকুৱেল বি ওৱান বাই বি জু নট ইকুৱেল চি ওৱান বাই চ' কি কি হ'ব গৈ থ্ৰী বাই হৈ গ'ল আপোনাৰ টু ইকুৱেল টু কে টু কে বাই হৈ গ'ল কেনেহ'ল ফাইভ এতিয়া যদি আজি কছ মাল্টিপ্লাই কৰোঁ ই হৈ গ'লগৈ ফ'ৰ কে ই হৈ গ'ল ফিফটিন মানে ফিফটিন বাই ফ'ৰ মানে এইটো শুদ্ধ প্ৰথম এটো শুদ্ধ হৈ আছে আৰু এইটো হ'ল সামান্তৰাল হোৱা স্বত্বে এইটো সক্ষম সঁচা যে কি হ'বগৈ এ আৰু বি উভয় সত্য অ'কে অপশ্যন নাম্বাৰ কি হ'বগৈ অপশ্যন নাম্বাৰ এটো শুদ্ধ অ'কে পিছৰ কৈছোঁ তুমি আগবাঢ়ি লওঁ ইয়াত যেতিয়া আমাৰ কিহৰ ত্ৰিছৰ পৰা একত্ৰিছলৈকে কি আছে গৈ আমাৰ এই দাবী এ আৰ সত্য উভয় সত্য আৰু এই দাবী সত্য ব্যাখ্যা হয় নহয় অসত্য কাৰণ এনেকুৱাবিলাক বস্তুবিলাকে আছে অ'কে এতিয়া আমি চাই চাওঁ সকলো সৰ্বাংশম ত্ৰিভোজ সদৃশ কিন্তু সদৃশ ত্ৰিভোজবোৰ সৰ্বাংসম হোৱাৰ প্ৰয়োজনীয়তা নাই এতিয়া সদৃশ ত্ৰিভোজবোৰ সৰ্বাংসম হোৱাৰ প্ৰয়োজনীয়তা নাই বুলি ক'লে এই বস্তুটো নহয় আচলতে সৰ্বাংসম হ'লেও ই সদৃশ হয় এইটো সঁচা কথা বা সকলোবোৰ সৰ্বাংগ অসম ত্ৰিভুজ সদৃশৰ প্ৰয়োজনীয়তা নাই আৰু যদি এ বি চি আৰু পি কিউ আৰ সৰ্বাংগ সিহঁতৰ দুটা ভিন্ন ত্ৰিভুজ হয় সৰ্বাংগ অসম বুলি ক'লে গোটেইকেইটা বস্তু ইকুৱেল বুজাই দিয়ে আৰু ইকুৱেল হ'লে ই সদৃশ হ'ব পাৰে বাট সদৃশটো ইকুৱেল নহ'ব পাৰে ঠিক আছে এতিয়া থাৰ্টি নম্বৰটো আমাৰ কি হ'বগৈ বস্তুটো অপশ্যন নম্বৰটো চি হ'ব মানে প্ৰথমটো আমাৰ শুদ্ধ নহয় বস্তুটো হয় কি হয় এতিয়া চাওক মানে প্ৰথমটো আমাৰ কি হয় যে সৰ্বাসম্ভ অসমবোৰ সদৃশ হয় এইটো ঠিক আছে কিন্তু কিন্তু সদৃশ ত্ৰিভুজবোৰ সৰ্বাগৰ প্ৰয়োজনীয়তা নাই বুলি কৈছে সৰ্বাসম অসম নহ'বও পাৰে নহ'ব কাৰণ আমি ৰেচিঅ' মেইনটেইন কৰি থাকেতো আৰু ইয়াত কি হ'ব এ বি চি আৰু পি কিউ আৰ সৰ্বাংগ অসম ত্ৰিভুজ বাট সিহঁতে দুটা কি হয় ভিন্ন ত্ৰিভোজ সৰ্বাংগ অসম হ'লে দুটা ভিন্ন সিহঁত দুটা ভিন্ন ডিভুজ হ'ব নোৱাৰে কাৰণ সৰ্বাগসম বুলি কৈছে চ' এভৰি পাৰ্টছ আৰ ইকুৱেল ডেন কেনেকৈ হ'ব হেৰি হ'ব ন কিন্তু কয় ভিন্ন চ' ইকুৱেল হ'ব লাগিব অ'কে সেনেকৈ আমাৰ প্ৰথমটোৱে শুদ্ধ হ'ব আমাৰ কি হ'ব কয় অপশ্যন এয়া চিটো হ'ব সত্য দাবী এই সত্য কিন্তু আৰটো সত্য নহয় অ'কে আমি প্ৰথম চিটোৱে ইয়াৰ আনচাৰ হ'ব আমি পিছৰ কুৱেশ্যন লৈ ৰাখিলোঁ যদি এযোৰ শৈক্ষিক সমীকৰণ সংগত তেন্তে অনুৰূপ ৰেখাবোৰ কটাকটি কৰাবৰ লগ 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 লগা ধৰণৰ মানে কাটিবই লাগিব সংগত হ'লে কি যায় কৰাৰ ওচৰত কটাকতি কৰিব লাগিব নহ'লে মিলি যাব লাগিব হয় নাই এইটো শুদ্ধ কাৰণ ৰেখাৰ যদি নিশ্চিতভাৱে এটা সমাধান আছে আৰু সমাধান যিহেতুকে থাকিব তেনেহ'লে ই কি কৰিব লাগিব ইণ্টাৰচেক্ট কৰিব লাগিবই অ'কে তে ই কি হ'বগৈ দুইটাই বস্তুৱে শুদ্ধ মানে আমাৰ থাৰ্টি ওৱানটো কি হ'বগৈ অপশ্যন নাম্বাৰ এ হ'ব এই হ'ব অ'কে আৰু থাৰ্টি টুতলৈ আহিলোঁ টু টু ডিবাৰ জিৰ' ইন্টু থ্ৰী টু ডিবাৰ জিৰ' ইন্টু ফ'ৰ টু ডিবাৰ জিৰ'ৰ মানটো সুধিছে আৰু আমি এটা বস্তু জানো যে আমি আগতেও পাইছোঁ বহুতবাৰ পাইছোঁ যে এনি টু ডিবাৰ জিৰ' মিনচ কি ওৱান অ'কে এতিয়া টু টুটিপাৰ জিৰ' মানে ওৱান থ্ৰী ড্ৰুটি বা জিৰ' মানে ওৱান ফ'ৰ টুটিপাৰ জিৰ' মানে ওৱান ওৱান ইণ্টটো ওৱান ইন টু ওৱান ডেট মিনছ কি হ'ব ওৱান নে আমাৰ অপশ্যন নম্বৰ কি হ'বগৈ অপশ্যন নম্বৰ বিটো শুদ্ধ হ'ব অ'কে নেক্সট দেই আছে যে এক্স স্কোৱাৰ মাইনাছ টু এক্স মাইনাছ এইটৰ শৈন্যবোৰৰ যোগফল কিমান আমাক সুধিছে এইটো আমি যদি ইয়াত শৈন্যবোৰৰ যোগ ফল চাওঁ আমি কি জানো যে আমাৰ শৈন্যৰ যোগ ফল হৈছে যে মাই কি বুলি কয় চি বাই এ ইয়াত চি বুলি ক'লে কি হ'বগৈ মাইনাছ এইট মাইনাছ এইট বাই এ এই মানে কিমান ওৱান মানে মাইনাছ এইট বাই ওৱান মানে কি নহ'বগৈ আনচাৰটো হ'ব মাইনাছ এইটো অপশ্যন নাম্বাৰ চি অ'কে এটা দীঘাৰ সমীকৰণৰ শূন্য দুটা সমষ্টিৰ গুণফল ওৱান আৰু ওৱান দিয়া হৈ আছে তাত দীঘাটো বহুপত্ৰ উলিয়াব দিছে আৰু এটা বস্তু চাব যেতিয়া শূন্য দুটাৰ সমষ্টিটো যদি পজিটিভত দিয়ে তেনেহ'লে আমি ইয়াত ইয়াত চাম যে একশৰ আগত ক'ত নিগেটিভ আছে আমাৰ ফাৰ্ষ্ট টাৰ্গেট যদি নিগেটিভ দিয়ে তেনেহ'লে পজিটিভ চাম আৰু এই পজিটিভ দিছে যিহেতু পজিটিভ দিছে চ' আমি নিগেটিভত চাম তে ইউ নহয় কোনো কাৰণত ইও নহয় কোনো কাৰণত এয়া হ'ব বি আৰু চি তে চেকেণ্ডলি আমি চাম যদি গুণফল দিয়া থাকে যদি পজিটিভ আছে তেনেহ'লে পজিটিভ চাম নিগেটিভ থাকিলে আমি নিগেটিভ চাম তে পজিটিভ আছে চ' পজিটিভ নিগেটিভটো নহয় অপশ্যন নাম্বাৰ কি হ'বগৈ ডিটো আমাৰ শুদ্ধ হ'ব অ'কে আমাৰ অপশ্যন ডিটো শুদ্ধ হৈ গ'ল থাৰ্টি ফাইভ নম্বৰ কুৱেশ্যনটো আহিলোঁ এ এক্স স্কোৱাৰ প্লাছ বি এক্স প্লাছ চি ইকুৱেল টু জিৰ' ভেট নিৰূপক লিখিব দিছে আৰু হয়তো আমি জানো ভেদ নিৰূপটো কি হয় বি স্কোৱাৰ মাইনাছ ফ'ৰ এ চি অ'কে বি স্কোৱাৰ মাইনাছ ফ'ৰ এচি ক'ত আছে অপশ্যন নাম্বাৰ বিত আছে বিটোৱে শুদ্ধ হ'ব অ'কে আমি পিছত কৈছিলোঁ আগবাঢ়িলোঁ টু এক্স স্কোৱাৰ মাইনাছ থ্ৰী এক্স প্লাছ ফাইভ ইকুৱেল টু জিৰ' দীঘাত সমীহৰ মূল দুটাৰ প্ৰকৃতি আমাক উলিয়াব দিছে তাৰ কাৰণে কৰিব লাগিব আমি ভেদ নিৰূপটো আমি চাই ল'ব লাগিব যে ভেদ নিৰপেক্ষ কিয়ন হ'বগৈ ইয়াত চাব টু বি স্কোৱাৰ মানে কিয় হ'বগৈ মাইনাছ থ্ৰী স্কোৱাৰ মাইনাছ থ্ৰী স্কোৱাৰ মাইনাছ ফ'ৰ এ চি কেনেকৈ হ'বগৈ নাইন মাইনাছ চাৰি দুগুণ আঠ আঠ পাঁচগুণ চল্লিছ মানে কি হ'ব নিগেটিভত থাৰ্টি ওৱান চ' নিগেটিভত যেতিয়া ওলাব তেতিয়া আমাৰ কি হৈ যায় সদায় বাস্তৱ মূল নাই নাই অপশ্য চি নম্বৰ অপশ্যনটো আমাৰ ৰাইট হ'ব আমাৰ থাৰ্টি ছিক্স নম্বৰটো কি হ'বগৈ অপশ্যন নম্বৰ চি থাৰ্টি ছিক্স নম্বৰটো অপশ্যন নম্বৰ চি অ'কে আমি পিছৰ কথাটো আগবাঢ়িলোঁ থাৰ্টি চেভেন টু এ ইকুৱেল টু ছেভেন ডি ইকুৱেল টু থ্ৰী এ ইকুৱেল টু এন ইকুৱেল টু এ তেনেহ'লে এ এনটো উলিয়াব দিছে একদম এইটো ইজি এই ভেলুটো হৈছে এ প্লাছ এন মাইনাছ ওৱান ইন টু ডি এ হৈ গ'ল কিয় হৈ গ'ল ছেভেন প্লাছ ডি মানে কিমান আমি নাজান পিছত লিখি আছোঁ এনৰ ভেল্যুটো হ'ল এইট মাইনাছ ওৱান এইটো হৈ গ'লগৈ কিমান হ'ল থ্ৰী নে ছেভেন প্লাছ আঠৰ পৰা এক গ'লে হৈ গ'ল সাত তিনি সাত তিনি কোন একৈছ একৈছে সাতে একৈছ গ'লে সাত আঠাইছ হয়নে আমাৰ কিমান হৈ গ'ল অপশ্যনটো আনচাৰটো আঠাইছ হ'ব নে অপশ্যন নাম্বাৰ এটো আমাৰ শুদ্ধ হ'ব অ'কে আমি পিছৰ প্ৰশ্নটো আগবাঢ়িলোঁ পি নহয় সুধিছে মানে এটা বস্তু দিয়া হৈ আছে আমাৰ দিয়া হৈছে সময়ত নোহোৱাটো উলিয়াব দিছে আৰু আমি জানো যে সদায় ওৱানৰ পৰা মাইনেজ কৰি দিলে হৈ গ'ল এতিয়া চাওক ওৱানৰ পৰা আমি কি কৰিব লাগিব এইটো মাইনাছ কৰিব লাগিব জিৰ' পইণ্ট জিৰ' ছেভেন আৰু পইণ্ট এটা ইয়াত বহাব আমি জিৰ' জিৰ' দি দিলোঁ মাইনাছ কৰিলে কেনে হ'ব কয় থ্ৰী ইয়াত হ'ব আপোনাৰ নাইন পইণ্ট জিৰ' মানে জিৰ' পইণ্ট নাইন থ্ৰী অপচন নাম্বাৰ এইটো শুদ্ধ হ'ব অ'কে আমি থাৰ্টি নাইন নম্বৰ কুৱেশ্যনটো আগবাঢ়িলোঁ আৰ ব্যাসাৰ্ধ আৰু ডিগ্ৰী জোখত কোন দুটা বৃত্তকলাৰ চাপৰ দৈৰ্ঘৰ্ঘ্য সুধিছে চাপৰ দৈৰ্ঘ হ'বলৈ হ'লে আমি কি যে থিটা বাই থ্ৰী ছিক্স ডিগে টু আহিছে প্ৰায়াৰ তিতা বাই থ্ৰী ছিক্সটি ডিগ্ৰী টুৱাইচ পাই আৰ চাফৰ দৰ্শক চ' অপশ্যন নম্বৰ কি হ'বগৈ বি টো শুদ্ধ হ'ব অ'কে ফ'ৰ্দিনৰ মই কুৱেশ্যনটো লৈ আগুৱাই ইয়াত দিয়া আছে এটা ঘনকৰ আয়তন হৈছে এইট চেণ্টিমিটাৰ কিউব আৰু তেন্তে মুঠ পৃষ্ঠকালটো উলিয়াব দিছে এইট চেণ্টিমিটাৰ কিউব যদি হয় তেন্তে আমাৰ ইয়াৰ কি হ'ব এল কিউব ইকুৱেলটো হৈ গ'ল কিমান হৈ গ'ল এইট তেনেহ'লে এল কেন হ'বগৈ টু তে এল যদি টু হয় তেনেহ'লে পৃষ্ঠকালি কি হ'ব ছিক্স এল স্কোৱাৰ না ছিক্স এল স্কোৱাৰ না কেন হ'ব ছিক্স ইণ্টু টু স্কোৱাৰ মানে ফ'ৰ ছয় চাৰিগণ চৌব্বিছ মানে আপোনাৰ আন্সাৰটো কেনে হ'বগৈ টুৱেণ্টি ফ'ৰ চেণ্টিমিটাৰ স্কোৱাৰ হ'ব অ'কে অ'কে ছিক্স ছয় চৌব্বিছটো এইটো ভুল হৈ আছে স্কোৱাৰ হ'ব অ'কে নেক্সট কুৱেশ্যন আহিছে তই অৰ্থ যে মাধ্য উলিয়াব দিছে মাধ্য উলিয়াবলৈ আমি জানো যে কেনেকৈ উলিয়াই গোটেইকেইটা যোগ কৰিব লাগে আৰু কি কৰিব লাগিব এই সংখ্যাটোৱে হৰণ কৰিব লাগিব কিমানটা সংখ্যা আছে এতিয়া মই যদি ইয়াত যোগ কৰোঁ কেনে হ'বগৈ চৈধ্য ঊনৈছ অলপ খেলিমেলি হৈ গ'লগৈ অলপ যান্ত্ৰিক বিক্ৰী ঘটি গ'ল অ'কে সেইকাৰণে আমি আকৌ আৰম্ভ কৰিছোঁ আমাৰ ফৰ্টি ওৱান নম্বৰ কুৱেশ্যনটো আমাৰ কি আছে চাব ফ'ৰ্টি ওৱান নম্বৰ কুৱেশ্যনটো কি আছে তথ্যৰ আজিৰ পৰা মাধ্যমটো আমাক উলিয়াব দিছে আমি যদি এইকেইটা যদি প্লাছ কৰোঁগৈ টেন প্লাছ যদি ফ'ৰ কৰোঁ আমাৰ কিয়ন হ'বগৈ ফ'ৰ্টিন হ'ব টেন প্লাছ যদি ফ'ৰ কৰোঁ ফ'ৰটিন হ'ব ফ'ৰ্টিন ফ'ৰ্টিন প্লাছ ফাইভ হ'ল নাপাৰ নাইণ্টিন নাইনটিনৰ লগত যদি মই যদি নাইন মাল্টিপ্লাই নাইন প্লাছ কৰোঁগৈ কিয় হ'বগৈ আপোনাৰ নাইণ্টিনৰ সৈতে কৰিলে টুৱেণ্টি এইট হ'ব টুৱেণ্টি এইট লগত ফ'ৰ্টি হ'ব হয়নে ফ'ৰ্টি আৰু ইয়াত আছে কিমান এক দুই তিনি চাৰি পাঁচটা আছে পাঁচটা যদি আমি যদি ডিভাইড কৰোঁগৈ তে আমাৰ আন্সাৰটো হ'ব কিমান এইট মানে আমাৰ আনচাৰটো কেন হ'বগৈ অপশ্যন নাম্বাৰ ডিটো আমাৰ শুদ্ধ হ'ব অ'কে আমি এটা পাষাগতি মুক্তভাৱে মাৰি পঠিওৱা হ'ল আৰু এটা অযুগ্ম সংখ্যা পোৱাৰ সম্ভাৱিত সুধিছে অযুগ্ম সংখ্যা বুলি এতিয়া চাওক পাষাগতি মানে কেনেকৈ ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স থাকে আৰু অযুগ্ম সংখ্যা বুলি ক'লে কেনেকৈ ওৱান থ্ৰী আৰু ফাইভ মানে থ্ৰী মানে কেন হ'বগৈ থ্ৰী বাই ছিক্স ডেট মিনচ কেনে হ'বগৈ ওৱান বাই টু এতিয়া ওৱান বাই টু কেন হ'বগৈ আমাৰ অপশ্যন নাম্বাৰ বি টু হ'ব অ'কে আমাক খালী ঠাইবোৰ কৰা দিছে ইয়াত কি দিছে আৰ ব্যাসাৰ য'ত অৰ্ধবৃত্ত এটা পৰিৱৰ্তত হোৱাকৈ এটা সৰ্বাধিক টিভুজৰ অঁকা টিভুজটোৰ কালি সুধিছে এইটো আমাৰ আৰ স্কোৱাৰ হয় মই দেখাই দিছোঁ তথাপি এইটো যদি এটা অৰ্ধবৃত্ত হয় এইটো যদি ইয়াত আৰ থাকে এতিয়া এইটো আৰ এইটো আৰ হয়নে এইটোতো আৰে হ'ব হয় নাই এতিয়া আমি কি জানো হাফ ইনটো বেচ ইনটো হাইট বেচ কেনে হ'ব আৰ প্লাছ আৰ টু আৰ ইনটো হাইট মানে কেনে হ'ব এইটোতো আৰে হয় আৰ টু টো কেনচেল হৈ গ'ল আৰ স্কোৱাৰ অ'কে এইটো হ'ব অপশ্যন নাম্বাৰ বি টো হ'ব এতিয়া ফৰ্টি ফ'ৰ নম্বৰ কুৱেশ্যনটো আমি আহিলোঁ এটা লাটুমৰ মুঠ পৃষ্ঠকালী সুধিছে লাটুম মানে হৈছে আপোনাৰ শংকু শংকু শংকুৰ মুঠ পৃষ্ঠকালী সূত্ৰটো কিয় নহ'ব এতিয়া ছাৰ আমি কি জানো যে পাই আৰ এল পাই আৰ এল প্লাছ পাই আৰ স্কোৱাৰ বাট এতিয়া চাওক ইয়াত এল মানে কি হয়গৈ আমি কি জানো এইচ স্কোৱাৰ প্লাছ আৰ স্কোৱাৰ আৰু যদি আমি কমল লওঁ এতিয়া চাব আমি যদি কমল লওঁ তেতিয়া কি হ'বগৈ আমি কমল ল'লে কিয় হ'বগৈ এই আনচাৰটো আমি পাই যাম অ'কে আমাকে চাব পাৰিব এইটো আঞ্চাৰ ওলাই অ'কে আমি নেক্সট কুৱেশ্যনলৈ আহিলোঁ ফৰ্টি ফাইভ নম্বৰ কুৱেশ্যন লৈ ইয়াত দিয়া আছে যে এইচ চি এফ পি কিউ আৰু ইন টু এল চি এম পি কিউৰ কি দিয়া উলিয়াব দিছে এতিয়া চাওক এল চি এফ আৰু এইচ চি এফ আমি কি যে সদায় সংখ্যাটোতে পূৰণফলৰ সমান হয় আৰু সংখ্যাটো সংখ্যাটো মানে কে পি আৰু কিউ তেওঁ আমাৰ কি হ'বগৈ অপশ্যন নাম্বাৰ এইটো শুদ্ধ হ'ব অ'কে আৰু এয়া আছিলে আপোনাৰ ফৰ্টি ফাইভটা কুৱেশ্যন আৰু কোকৰাঝাৰ ডিষ্ট্ৰিক্টৰ আমি বাকীখিনি কুৱেশ্যন আমি এটা ছেভাত ডিছকাছ কৰি দিব আগবাঢ়িছোঁ ইয়াত কি আছে চাওক মাইনাথ থ্ৰী টু ডিবাৰ কে প্লাছ ওৱান আৰু মাইনাছ টু ডিবাৰ থ্ৰী ইকুৱেল টু মাইনাছ থ্ৰী ডিবাৰ ছেভেন বিছকেইটা একে হ'লে ওপৰত পাৱাৰকেইটা প্লাছ হৈ যায় ন আমি প্লাছ কৰি যদি আমি কৰিবলৈ যাওঁ তেতিয়া আমাৰ ইয়াত আঞ্চাৰটো কেন পাম কে প্লাছ ওৱান প্লাছ থ্ৰী ইকুৱেলটো হ'ব কিয় হ'ল ছেভেন মানে কে ইকুৱেল কিয় হ'ল ছেভেন মাইনাছ ফ'ৰ যি হ'বগৈ থ্ৰী অ'কে কে ইকুৱেলটো থ্ৰী হ'বগৈ অ'কে মৌলিক উৎপাদীকৰণকৈ গষাগ উলিয়াব দিছে আমি জানোৱে ফেক্টৰাইজ কৰিব লাগে দুটা কমিক ধনাত্মক সংখ্যাৰ যুগৰ বৰ্গৰ যুগ ফল থ্ৰী ছিক্সটি ফাইভ এইটোৰ পৰা তেৰ চৈধ্য এনেকৈ আহে নহয় আপুনি চাব এইটো কিতাপৰ কৈছনে হয় এক্সৰে সম্পৰ্কটো উলিয়াব দিছে এইটো কিতাপৰ হেৰিয়ে হয় এইটো বিদ্যুৎ ত্ৰিভুজৰ কালিটো উলিয়াব দিছে কালি ফৰ্মুলা আমি জানোৱেই ৰখিছিলে এনেকৈ আছিলে ওৱান বাই এক্স ওৱান ৱাই ওৱান ৱাই টু ৱাই থ্ৰী প্লাছ এক্স টু ৱাই থ্ৰী ৱাই ওৱান প্লাছ এক্স থ্ৰী ৱাই ওৱান ৱাই টু অ'কে এই ফৰ্মলে আমি বঢ়াই দিব আপোনালোকে আন্সাৰটো পাই যাব এইটো আপোনালোকে ভেলুকেইটা বঢ়াই দিলেই হ'ল এইটোতো কিতাপৰে হয় অ'কে আমি পিছৰ কেইটা এইটো আপোনাৰ একো মানে মাছ কিমান মতা মাছ মাইকী মাছ মতা মাছ কেইটা আছে এতিয়া ফাইভ বাই এইট থাৰ্টিন হ'ব না আনচাৰটো ফিফটি থ্ৰী নম্বৰটো তেনেকুৱা হয় বস্তুটো আমি এইকেইটা বস্তু আমি গোটেই আমাক কিতাপৰ এইকেইটাবোৰে হয় আপোনালোকে প্ৰত্যেকেই চাবচোন বাৰু কেনেকুৱা পায় আমাক কমেণ্টত কমেণ্ট কৰি জনাব আৰু তেনেকুৱা বিশেষ হেৰি দিয়া নাই অ'কে এইটো এটা অংকনৰ হয় আৰু এইখনে আছিলে আপোনাৰ কোকৰাঝাৰ ডিষ্ট্ৰিক্টৰ মেটছৰ কুৱেশ্যনৰ পৰা আমাৰ এজন ছাবস্ক্ৰাইবাৰে আমাক ৰিকুৱেষ্ট কৰিছিলে যে তেওঁক এই কুৱেশ্যন পৰা এখন ছ'লভ কৰি দিব লাগে আমি তাক দি পেলাই আজি আপলোড কৰিছোঁ থেংক ইউ তুমি আমাক ৰিকুৱেষ্ট কৰিছা ৰিকুৱেষ্টটো মই ৰাখিবলৈ চেষ্টা কৰিলোঁ আৰু কেনেকুৱা পালা কমেণ্টত কমেণ্ট কৰি জনাবা আমি সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ ভালদৰে পঢ়া শুনা কৰা আগন্তুক দিনতে সকলোৱে যাতে ভাল ৰিজাল্ট এটা আশা কৰিছোঁ সকলোকে শুভেচ্ছা জ্ঞাপন জ্ঞাপন কৰি পেলাই আজি আমাৰ চেচনটোপৰা বিদায় মাখিছোঁ ধন্যবাদ